নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ' তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত চৰাইদেউ জিলাত অনুষ্ঠিত হোৱা প্ৰি ফাইনেল এছেছমেণ্টৰ যিখন ইংৰাজী প্ৰশ্ন কাকত সেই প্ৰশ্ন কাকতখন তোমালোকৰ মাজলৈ লৈ আহিছোঁ প্ৰথমতে আছে সেকশন 8 চুজ দ্য কাৰেক্ট আনসাৰ ফ্ৰম দ্য গিভেন অল্টাৰনেটিভছ হোৱাট ৱাজ লেন্সোজ অনলি হোপ লেন্সৰ একমাত্ৰ আশাটো কি আছিল The help of the government, the help of God, the family's support, the help of neighbors. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে the help of God. B নম্বৰত আছে the field was white as if covered with flour, salt, snow, none of the above. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে the field was white as if covered with salt. পথাৰখন বগা হৈ পৰিছিল যেন নিমখেৰে ঢকা আছিল. C নম্বৰত আছে the corn was totally destroyed by rain, locust, hailstones, a strong wind. শস্য পথাৰখন সম্পূৰ্ণৰূপে শিল বৰষুণে ধ্বংস কৰিছিল তো ইয়াৰ উত্তৰটো হ'ব hailstones. নেক্সট আছে find a word from the following which means victory. তলৰ পৰা এটা শব্দ বাছি উলিয়াব লাগে যিটোৱে জয় বা বিজয় অৰ্থ প্ৰকাশ কৰে তো ইয়াত 3 নম্বৰ যিটো অপচন আছে conquer এটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ. Next আছে who accompanied Mandela on the day of inauguration. উদ্বোধনীৰ দিনটোত মেণ্ডেলা কোনে সং দিছিল বা লগত কোন গৈছিল তো ইয়াৰ উত্তৰটো হ'ব জেনানী যিটো অপচন 3 আছে F কোৱেশ্চনটো আছে what is the other name of কুৰ্গৰ আন এটা নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন 2 কোৰাগু G কোৱেশ্চনটো আছে which river flows from the hills of কুৰ্গৰ পাহাৰৰ পৰা কোনখন নদী বৈ গৈছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন 4 কাবেৰী নেক্সট কোৱেশ্চনটো আছে where did Pranjal's father work প্ৰাঞ্জলৰ দেউতাকে ক'ত কাম কৰিছিল ইয়াৰ যেটো অপচন 1 আছে ঢেকিয়াবাৰী টি এষ্টেট এটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কোৱেশ্চনটো আছে how much area of Coorg is covered by evergreen forest কুৰ্গৰ কিমান শতাংশ অঞ্চল চিৰহেউজ বৰ্ষাৰণ্য বা চিৰহেউজ অৰণ্যই আবৰি আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন 2 30% নেক্সট কোৱেশ্চনটো আছে where was tea first drunk in tea অৰ্থাৎ চাহ প্ৰথমে ক'ত সেৱন কৰা হৈছিল বা খোৱা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন 3 চাইনা নেক্সট কোৱেশ্চনটো আছে tea was first drunk as far back as tea অৰ্থাৎ চাহ কেতিয়া সেৱন কৰা হৈছিল ইয়াৰ উত্তৰটো হৈছে 2700 BC 2700 বছৰ যীশু খ্ৰীষ্টৰ জন্মৰ আগত যেটো অপচন 1 নেক্সট কোৱেশ্চনটো আছে 2 নম্বৰত what was a source of unending joy for Bali বালিৰ কাৰণে এটা অন্তহীন আনন্দৰ উৎস কি আছিল ইয়াৰ উত্তৰটো হৈছে the bus that traveled between her village and the town with a new set of passengers each time was a source of unending joy for Bali সেই বাছখন যি বালিৰ গাঁও আৰু চহৰৰ মাজত চলাচল কৰিছিল প্ৰত্যেকবাৰে নতুন নতুন যাত্ৰী লৈ সেই বাছখনে আছিল তাৰ কাৰণে এক অন্তহীন বা হিমাহীন আনন্দৰ উৎস 3 নম্বৰ প্ৰশ্ন আছে what was the distance from Bali's village to the nearest town বালিৰ গাঁৱৰ পৰা ওচৰৰ চহৰখনলৈ দূৰত্ব কিমান আছিল ইয়াৰ উত্তৰটো হৈছে the distance from Bali's village to the nearest town was 6 miles বালিৰ গাঁৱৰ পৰা ওচৰৰ চহৰখনলৈ 6 মাইল দূৰত্ব আছিল নেক্সট প্ৰশ্নটো আছে 4 নম্বৰত write the name of Mandela's autobiography মেণ্ডেলাৰ আত্মজীৱনীখনৰ নাম লিখিব লাগে তো ইয়াৰ উত্তৰটো হৈছে the name of Mandela's autobiography is Long Walk to Freedom নেক্সট কোৱেশ্চনটো আছে 5 নম্বৰত why did Lenso say the raindrops were like new coins এটো 2 মাৰ্ক আছে লেন্সোয়ে বৰষুণৰ টোপাল বিলাক নতুন মুদ্ৰা বুলি কিয় কৈছিল Lenso said the raindrops were like new coins because it rained for the first time in the valley in that season and the crops needed a shower or a rainfall for a good harvest and a good harvest meant a good income of money next question to আছে why did Lenso write the second letter to God লেন্সোয়ে দ্বিতীয় চিঠিখন ভগৱানলৈ কিয় লিখিছিল Lenso wrote the second letter to God because of the money he had requested only 70 pesos reached him since he needed the money very much so he requested God to send the rest of the money as soon as possible and if possible he should not send through the mail but by other way
নেক্সট কুৱেশ্যনটো আছে হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা মেণ্ডেলাৰ মতে সাহসৰ অৰ্থ কি বা মেণ্ডেলাৰ কাৰণে সাহসৰ অৰ্থ কি আছিল তো ইয়াৰ উত্তৰটো হৈছে টু মেণ্ডেলা কাৰেজ মেণ্ট নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰিয়াম্ফ অভাৰ ইট এ ব্ৰেভ মেন ইজ নট ওৱান হু ডাজ নট ফিয়াৰ বাট হি হু কনকুৱেৰ্ছ ডেট ফিয়াৰ মেণ্ডেলাৰ মতে সাহসৰ অৰ্থ এইটো যে এজন সাহসী মানুহ এনে নহয় যে তেওঁ ভয় নকৰে কিন্তু এজন সাহসী মানুহে সেই ভয়ক দমন কৰি ৰাখে বা সেই ভয়ক জয় কৰে নেক্সট কুৱেশ্যনটো আছে হাউ ইজ কুপিয়া ডিফাৰেণ্ট ফ্ৰম কুফিয়া কুফিয়াৰ পৰা কেনেকৈ পৃথক তো ইয়াৰ উত্তৰটো হ'ব কুফিয়া ইজ ডিফাৰেণ্ট ফ্ৰম পৃথক বিকজ ইট ডাজ নট হেভ এন এমব্ৰইডাৰ্ড ৱেষ্ট বেল্ট হুৱেৰ এজ কুফিয়া হেজ এন এমব্ৰইডাৰ্ড ৱেষ্ট বেল্ট কুফিয়াৰ পৰা পৃথক কাৰণ কুপিয়াত কোনো ধৰণৰ কঁকালত পিন্ধা পেটি নাছিল অন্য হাতেদি কুফিয়াত কঁকালত পিন্ধা এপাত ফুল বচা এমব্ৰইডাৰী কৰা এপাত পেটি আছিল নেক্সট আছে ৰাইট দ্য চাইনিজ অৰ ইণ্ডিয়ান লেজেণ্ড এবাউট দ্য ডিস্কভাৰী অফ টি ভাৰতীয় বা চীনাৰ যি চাহ আৱিষ্কাৰক লৈ যি লোককথা আছে তাৰ যিকোনো এটা লিখিব লাগে তো আমি যিকোনো এটা লিখিলে হৈ গ'ল চাইনিজটো লিখিলেও হ'ব বা ইণ্ডিয়ানটো লিখিলেও হ'ব আমি যদি চাইনিজটো লিখোঁ ক'ব লাগিব যে দ্য চাইনিজ লেজেণ্ড এবাউট দ্য ডিস্কভাৰী অফ টি ৱাজ ডেট দেৰ ৱাজ এন Chinese emperor who always boiled water before drinking it. One day, while he was boiling the water, a few leaves from the twigs burning under the pot fell into the pot and gave a delicious flavor. বা আমি যদি ইণ্ডিয়ানটো লিখোঁ there was a ancient Buddhist ascetic who cut off his eyelids because he felt sleepy during his meditation. 10 tea plants grew out of this eyelids. These are said to be tea leaves. আমি এটুকু লিখিলেও হৈ যাব নেক্সট আছে হাউ ডিড বালি সেভ মানি ফৰ ট্ৰেভেলিং বাই বাছ বালিয়ে বাছত ভ্ৰমণ কৰিবৰ কাৰণে কেনেকৈ টকা সঞ্চয় কৰিছিল তো আমি এইটো ক'ব লাগিব যে বালি সেভড মানি ফৰ ট্ৰেভেলিং বাই বাছ বাই saving whatever stray coins came her way and resisting all the temptations of buying paper mills, toys, balloons, etc. বালিয়ে হাতলৈ যি খুচুৰা পইচা আহিছিল তাই সেই সকলোবিলাক তাই সঞ্চয় কৰি গৈছিল আৰু তাই সেই পেপাৰ মিট কিনা মৰ্টন কিনা বা পুতলা কিনা বা সেই মেৰিগ'ৰাউণ্ডত উঠা যিখিনি কথা আছে সেইখিনি তোমালোকে লিখিব লাগিব সেই কথাখিনি মানে সেই লোভখিনি সামৰি তাই কি কৰিছিল বাছ যাত্ৰাৰ কাৰণে পইচা সঞ্চয় কৰিছিল এবাৰ আহিছোঁ ছেকশ্যন বি লৈ ইয়াত দিয়া আছে চুজ দ্য কাৰেক্ট আনচাৰ ফ্ৰম দ্য গিভেন অল্টাৰনেটিভছ আমাৰ তলত দিয়া যি অল্টাৰনেটিভ আছে তাৰ পৰা আমি শুদ্ধটো বাছি ল'ব লাগে এ নম্বৰ কুৱেশ্যনটো দিয়া আছে দ্য বয়জ আইজ আৰ ডেছপাৰেট বিকজ হি হেজ লষ্ট হিজ বল ইয়াৰ শুদ্ধটো হৈছে হি হেজ লষ্ট হিজ বল নেক্সটটো আছে হু ৱাজ ট্ৰিকল বাই বেলিণ্ডা ইয়াৰ হ'ব উত্তৰটো ড্ৰেগন দ্য ড্ৰেগন ৱাজ টিকলড বাই বেলিণ্ডা নেক্সট আছে ৰেপুঞ্জেল ৱাজ এ ডেছ ইয়াত চাৰিটা অপশ্যন আছে ইয়াৰ শুদ্ধটো হৈছে প্ৰিন্সেছ ৰেপুঞ্জেল এগৰাকী কি আছিল ৰাজকুমাৰী আছিল নেক্সট কুৱেশ্যনটো আছে হি ষ্টকছ ইন হিজ ভিভিড ষ্ট্ৰাইপছ ভিভিড ৱৰ্ডটো আনলাইন কৰা আছে আৰু ইয়াৰ অৰ্থটো হৈছে গ্লেৰিং জিলিকি থকা নেক্সট কুৱেশ্যনটো আছে চুজ ফ্ৰম দ্য বক্স গিভেন বিল' দ্য ৱৰ্ডছ ডেট ৰাইম উইথ দ্য ৱৰ্ড চিক চিক শব্দটোৰ লগত ৰাইমিং কৰা এটা শব্দ এই তলৰ বাকচটোৰ পৰা বাচিব লাগে ইয়াত যিহেতু মই চিন দিয়া আছে ইয়াৰ উত্তৰটো হ'ব লিক চিক লিক নেক্সট কুৱেশ্যনটো আছে হোৱাট ডিড দ্য পয়েট চি টু গ' মেৰিলি বাউন্সিং কবিয়ে আনন্দ মনেৰে জঁপিয়াই যোৱা কি দেখা পাইছিল দ্য পয়েট চ দ্য বল গ'য়িং মেৰিলি বাউন্সিং নেক্সট কুৱেশ্যনটো আছে হোৱাট ডাজ মেইন বাই দ্য ৱৰ্ড এপিষ্টেমলজি ৱৰ্ডটোৰ অৰ্থ কি এপিষ্টেমলজি ৱৰ্ডটোৰ অৰ্থ হৈছে থিয়ৰী অফ নলেজ দ্য ৱৰ্ড এপিষ্টেমলজি মিনছ দ্য থিয়ৰী অফ নলেজ নেক্সট কুৱেশ্যনটো আছে মেনশ্যন ওৱান থিং ডেট হিউমেনছ ডু এণ্ড এনিমেলছ ডোণ্ট এটা কাম উল্লেখ কৰিব লাগে যিটো মানুহে কৰে জীৱ জন্তুৱে নকৰে হিউমেন বিংছ উইপ ইন ডাৰ্কনেছ ফৰ দেয়াৰ চিনছ হুৱাইল এনিমেলছ ডু নট নেক্সট কুৱেশ্যনটো আছে হাউ ডিড দ্য টাইগাৰ টেৰিফাই দ্য ভিলেজাৰ্ছ বাঘটোৱে গঞাক কেনেকৈ ভয় খুৱাইছিল The tiger terrifies the villagers by showing his white fangs and claws and growling at the jungle's edge. Next question to ase how did Custard kill the pirate? Custard pirate to kenekoi ba doisu to kenekoi hotya korisil. The Custard killed the pirate by gobbling into
গবলিং ইট হোল বা আমি অকণমান দীঘল কৰিব পাৰোঁ যে হি ৰেন টুৱাৰ্ডছ ইট লাইক এ ৰবিন এট এ ৱাৰ্ম এণ্ড গবল ইট বিট বাই বিট অফ ইট নেক্সট কুৱেশ্যন আছে ছেকশ্যন চি নেম দ্য পাৰ্চন হুম অচেবল ৱাজ এক্সপেক্টিং ইন হিজ ৰুম ব্যক্তিজনৰ নাম ক'ব লাগে যিজন ব্যক্তিক অচেবলে তেওঁ কোঠাত অহাটো বিচাৰিছিল সেইজন হৈছে সেই ৱেইটাৰজনৰ কথা কোৱা হৈছে মই নামটো পাহৰি গৈছোঁ তোমালোকে কিতাপত চাই ল'বা দ্য পাৰ্চন হুম অচেবল ৱাজ এক্সপেক্টিং ইন হিজ ৰুম ৱাজ দ্য ৱেইটাৰ অফ দ্য হোটেল নেক্সট কুৱেশ্যনটো আছে হুৱেৰ ডিড হৰেছ ডেনবি ডিচাইডেড টু ৰব হৰেছ ডেনবিয়ে ক'ত চুৰি কৰিবলৈ সিদ্ধান্ত কৰিছিল ইয়াৰ উত্তৰটো হ'ব হৰেছ ডেনবি ডিচাইডেড টু ৰব ইন দ্য হাউচ ইন দ্য শ্বট অভাৰ গ্ৰেইনছ নেক্সট কুৱেশ্যনটো আছে হোৱাট ডাজ হৰেছ ডেনবি লাইক টু কালেক্ট হৰেছ ডেনবিয়ে কি সংগ্ৰহ কৰি ভাল পাইছিল হৰেছ ডেনবি লাইক টু কালেক্ট ৰেয়াৰ এণ্ড এক্সপেঞ্চিভ বুকছ হু ৱাজ গ্ৰিফিন ৱাজ এ চাইণ্টিষ্ট আমি এনেকৈ লিখিলোঁ শ্বৰ্টত লিখিলেও হ'ব যিটো 1 মাৰ্ক আছে বা অকণমান বহলাই লিখিবলৈ হ'লে আমি লিখিলোঁ গ্ৰিফিন ৱাজ এ চাইণ্টিষ্ট হু ডিস্কভাৰ্ড এ ৰেয়াৰ ড্ৰাগ টু মেক দ্য হিউমেন বডি ইনভিজিবল নেক্সট কুৱেশ্যনটো আছে ইন হুইচ ভিলেজ গ্ৰিফিন বুক 2 ৰুমছ ইন কোনখন গাঁৱত গ্ৰিফিনে 2টা হোটেলৰ কোঠা বুক কৰিছিল এইটো হ'ব গ্ৰিফিন বুকড 2 ৰুমছ ইন দ্য ভিলেজ অফ ইপিং IPING তো নেক্সট কুৱেশ্যনটো আছে হুৱেৰ ৱাজ দ্য য়াং লয়াৰ sent to serve a summon ইয়াৰ উত্তৰটো হ'ব দ্য য়াং লয়াৰ ৱাজ sent to serve a summon to নিউ মুলিয়ান ঠাইডোখৰলৈ সেই ডেকা উকিলজনক সমন জাৰি কৰিবলৈ পঠোৱা হৈছিল এইবাৰ আহিছে 24ত ডিছক্ৰাইব হাউ অচেবল ডিফিট মেক্স প্লেন টু টেক এৱে দ্য চিক্ৰেট ৰিপৰ্ট এইটো মই নকওঁ উত্তৰটো বহুত দীঘল হ'ব তোমালোকে চাই যাবা মই জাষ্ট কুৱেশ্যন এটা পঢ়ি দিছোঁ আৰু বুজাই দিছোঁ যে কৈছে যে অচেবলে মেক্সৰ যিটো পৰিকল্পনা আছে সেই গোপন তথ্যটো লোৱাৰ গোপন তথ্যটো লৈ লোৱাৰ যি পৰিকল্পনা সেই পৰিকল্পনা কেনেকৈ হৰুৱাইছিল এই কথাটো বৰ্ণনা কৰি লিখিব লাগে নাইবা তোমালোকে এইটো লিখিব পাৰা যে হৰেছ ডেনবি ৱাজ এ মেটিকুলাছ প্লেনাৰ বাট ষ্টিল হি ফল্টাৰ্ড এক্সপ্লেইন হৰেছ ডেনবি এজন অতি পাৰ্গত পৰিকল্পনা কৰিব পৰা বা পাৰ্গতভাৱে তেওঁ অতি সুন্দৰভাৱে নিখুঁতভাৱে যিকোনো এটা চুৰি কাৰ্য সম্পন্ন কৰিব এজন ব্যক্তি তথাপিও তেওঁ ভুল হৈছিল ক'ত কেনেকৈ ভুল হৈছিল কথাটো আমি বুজাই লিখিব লাগে ইয়াৰ কাৰণে 4 মাৰ্ক আছে যিকোনো এটা কৰিলে হ'ল 25 নম্বৰত আছে ডিছক্ৰাইব হাউ গ্ৰিফিন ৱাজ এ ললেছ পাৰ্চন বৰ্ণনা কৰিব লাগে যে গ্ৰিফিন কেনেকৈ এজন আইন ভংগকাৰী বা আইনবিহীন এজন ব্যক্তি নাইবা তাৰ পৰিৱৰ্তে তোমালোকে লিখিব পাৰা হাউ ডিড দ্য হেক ড্ৰাইভাৰ বিফুল দ্য য়াং লয়াৰ হেক ড্ৰাইভাৰজনে সেই ঘোঁৰাগাড়ী চালকজনে ডেকা উকিলজনক কেনেকৈ মূৰ্খ সাজিছিল এবাৰ আহিছোঁ ছেকশ্যন ডি গ্ৰামাৰ পাৰ্টটোলৈ 26ত আছে ফিল ইন দ্য ব্লেংকছ ইন দ্য ফলোয়িং চেণ্টেন্সেছ উইথ ৰাইট ডিটাৰমিনাৰ্ছ আমি শুদ্ধ ডিটাৰমিনাৰ বহাব লাগে ইয়াত ডিটাৰমিনাৰখিনি দিয়া নাই আমি নিজৰ ফালৰ পৰা কৰিব লাগিব ইয়াত দিছে হাৰি ইজ ডেছ টলাৰ দেন শ্যাম ইয়াত আমি লিখিলোঁ হাৰি ইজ মাছ টলাৰ দেন শ্যাম নেক্সট আছে ডেছ অফ দ্য বয়জ ৱাজ ৰিৱাৰ্ডেড এইটো হ'ব ইজ অফ দ্য বয়জ ৱাজ ৰিৱাৰ্ডেড ESCH নেক্সট আছে ৰিডিং ইজ ডেছ ইউজফুল হবি ইয়াত হ'ব ৰিডিং ইজ এ ইউজফুল হবি আৰু নেক্সট কুৱেশ্যনটো আছে ডেছ মেন আৰ ফ্ৰী ফ্ৰম ফলছ এইটো হ'ব ফিউ men are free from false এবাৰ আহিছোঁ 27 কুৱেশ্যনলৈ fill in the gaps with the correct preposition from among the choices given in the bracket আমি ব্ৰেকেটৰ পৰা যি চইচ দিয়া আছে তাৰ পৰা শুদ্ধ প্ৰিপজিশ্যনটো বাছি লিখিব লাগে প্ৰথমতে আছে ফ্লোৰ ইজ মেড ড্ৰেছ হুইথ ইয়াৰ শুদ্ধটো হ'ব মেড ফ্ৰম হুইথ চাইনা ইজ ডেছ দ্য নৰ্থ অফ ইণ্ডিয়া এইটো হ'ব চাইনা ইজ টু দ্য নৰ্থ অফ ইণ্ডিয়া আৰু নেক্সট আছে দ্য মেন ইজ একিউজ ডেছ মাৰ্ডাৰ ইয়াত কিন্তু ফৰত চিন দিয়া আছে এইটো ফৰটো নহয় ফৰ ভুল হৈ আছে যিজনে কৰিছিল তেওঁ পেপাৰখন ভুলকৈ কৰিলে তো এইটো হ'ব দ্য মেন ইজ একিউজড অফ মাৰ্ডাৰ হ'ব নেক্সট আছে হেপিনেছ কনচিষ্ট ডেছ প্লেইন লিভিং এইটো হ'ব হেপিনেছ কনচিষ্ট ইন প্লেইন লিভিং নেক্সট কুৱেশ্যনটো আছে ৰিৰাইট দ্য ফলোয়িং চেণ্টেন্সেছ পুটিং দ্য ভাৰ্বছ ইন দ্য ব্ৰেকেটছ ইন দেয়াৰ কাৰেক্ট টেন্স যিকোনো দুটা কৰিব লাগে আমি কাৰেক্ট টেন্স কৰিব লাগে প্ৰথমতে দিয়া আছে দ্য পেচেণ্ট উইদিন ব্ৰেকেট ডাই বিফৰ দ্য ডক্টৰ কেম ইয়াৰ উত্তৰটো হ'ব দ্য পেচেণ্ট হেড ডাইড বিফৰ দ্য ডক্টৰ কেম নেক্সট আছে চি ৰিড এ বুক ৱেন আই চ হাৰ এইটো হ'ব চি ৱাজ ৰিডিং এ বুক ৱেন আই চ হাৰ আৰু নেক্সট আছে দ্য পোষ্টমেন ডেছ ডেলিভাৰ দ্য লেটাৰ্ছ বাই 11 AM এভৰি ডে এইটো হ'ব দ্য পোষ্টমেন ডেলিভাৰ্ছ দ্য লেটাৰ্ছ বাই 11 AM এভৰি ডে নেক্সট কুৱেশ্যন আছে চেইজ দ্য নেৰেশ্যন অফ দ্য ফলোয়িং হি ছেইড অনেষ্টি ইজ দ্য বেষ্ট পলিচি ইয়াৰ উত্তৰটো হ'ব হি ছেইড ডেট অনেষ্টি ইজ দ্য বেষ্ট পলিচি ইয়াত কোনো ধৰণৰ সাল সলনি কৰিব নালাগে জাষ্ট কমা আৰু ইনভাৰ্টেড কমা অঠাই তাৰ ঠাইত আমি ডেট ব্যৱহাৰ কৰিলে হৈ যাব নেক্সট কুৱেশ্যনটো আছে অনিতা ছেইড ডেট হাৰ মাদাৰ হেড বিন ছাফাৰিং ফ্ৰম ফিভাৰ
ইয়াৰ উত্তৰটো হ'ব অনিতা said, comma, inverted comma, open, my mother has been suffering from fever, inverted comma, close, full stop. Next question to আছে says the voice of the following, we don't know his brother. এটো হ'ব his brother is not known to us. B number আছে accidents are caused by carelessness. ইয়াৰ উত্তৰটো হ'ব carelessness causes accidents. Next question to আছে combine each of the following pairs of sentences into a single sentence. প্ৰত্যেকটো এই বাক্যৰ জোড়াবিলাক আমি এটা single sentence লৈ পৰিৱৰ্তন কৰিব লাগে. work hard you will shine in life. এটো হ'ব if you work hard you will shine in life. আৰু next আছে health is very important, it must not be neglected. এটো হ'ব health is too important to be neglected. প্ৰথমতে টি ডাবল লিখিব লাগিব health is too important, তাৰ পিছত টি অ হ'ব be neglected. next আছে make sentence to illustrate the meaning of the any two. ইয়াৰ যিকোনো দুটা কৰিব লাগে break out, look into, give up, in order to. next question আছে choose the correct alternatives from the choices given in the brackets and write the answer, write the sentences. তো ইয়াত আমি যেটো ব্ৰেকেটত অল্টাৰনেটিভ দিয়া আছে তাৰ পৰা আমি শুদ্ধটো বাছিব লাগে. the woman narrated the story, এটো briefly হ'ব, শুদ্ধটো হৈছে briefly. next question is several boats dash in the river, drowned আছে আৰু sank আছে, ইয়াত হ'ব several boats sank in the river. এবাৰ আইছো correct any one of the following, যিকোনো এটা কৰিব লাগে. it is raining since morning, এটো হ'ব it has been raining since morning. b নম্বৰত আছে one of the boys have been rewarded, ইয়াত হ'ব one of the boys has been rewarded. যেহেতু one আছে গতিকে আমি have ৰ ঠাইত has লিখিব লাগিব. next question to আছে I do not know where is the post office. ইয়াৰ উত্তৰটো হ'ব I do not know where the post office is. where ৰ পাছত যেটো is আছে হেটো আমি হেখলৈ লৈ যাব লাগিব. এবাৰ আইছো ট্ৰান্সলেচনলৈ. তেওঁ 1960 চনত যোৰহাটত জন্মগ্ৰহণ কৰিছিল। এটো ভুলৰে ইয়াত প্ৰশ্নবোধক চিন দিয়া আছে, তো প্ৰশ্নবোধক চিন নহয় দাঁড়ি হ'ব লাগিছিল। তো এটো হ'ব he was born in Jorhat in 1960, বা এনেকৈ লিখিব পাৰো he was born in 1960 in Jorhat. দুইটাই শুদ্ধ হ'ব, কিন্তু সাধাৰণতে কি হয় আমি ইংৰাজীত যেটো টাইম ফ্ৰেজ থাকে, সময় থাকে, আমি হেতু বাক্যৰ হেখৰ ফালে ৰাখিব লাগে। সো আমি এটো লিখিম he was born in Jorhat in 1960. next question to আছে জোৱা নিখাৰ পৰা ইয়াত বৰষুণ দি আছে, ইয়াত হ'ব এটো হ'ব it has been raining here since last night. next question to আছে ৰমেনে মোক সুধিছিল তুমি সাঁতুৰিব জানানে, ৰমেন said to me, comma, inverted comma, open, do you know swimming, বা do you know how to swim. দুইটা বাক্যই শুদ্ধ. next question to আছে সন্ধিয়াৰ আগে সিহঁত ঘৰত উপস্থিত হৈছিল, এটো প্ৰশ্নবোধক নহয় দাঁড়ি হ'ব। ইয়াৰ উত্তৰটো হৈছে they had arrived home before it was evening, বা before evening হলে হৈ যাব, বা আমি আফটাৰনুন লিখিব পাৰো। তো সন্ধিয়া বুলি কৈছে গতিকে ইভিনিং লিখিলে হৈ গ'ল। অভাৱে আৱিষ্কাৰৰ মূল, নেচেছিটি ইজ দ্য মাদাৰ অফ ইনভেনশ্যন। এইটো এটা প্ৰভাৰ্ব হয়, সো আমি কি লিখিম নেচেছিটি ইজ দ্য মাদাৰ অফ ইনভেনশ্যন। তাৰ বিপৰীতে দিয়া আছে যে গিভ দ্য ছাবষ্টেন্স অফ দ্য ফলোইং। ইয়াৰ বিনিময়ত তোমালোকে ছাবষ্টেন্সো কৰিব পাৰা, এইখিনি সাধাৰণতে ইংলিছ মিডিয়ামৰ কাৰণে প্ৰিফাৰ কৰা হয়। নেক্সট কুৱেশ্যনটো আছে ৰাইট এন এছে ইন এবাউট 150 ৱৰ্ডছ অন এনি ওৱান অফ দ্য ফলোইং টপিক। 150মান শব্দত যিকোনো টপিকৰ ওপৰত তোমালোকে এখন এছে লিখিব পাৰা। তিনিটা অপশ্যন দিয়া আছে এ গ্ৰেট মেন ইউ এডমায়াৰ মোষ্ট, দ্য ইউজেছ এণ্ড এবিউজেছ অফ মোবাইল ফোন, চায়েন্স ইন এভৰিডে লাইফ। এজন মহান ব্যক্তি যাক তুমি এডমায়াৰ কৰা, বা মোবাইল ফোনৰ ব্যৱহাৰ, ইউজেছ এণ্ড এবিউজেছ মানে ভাল গুণ আৰু বেয়া গুণ, বা ভাল ব্যৱহাৰ বা বেয়া ব্যৱহাৰ, আৰু দৈনন্দিন জীৱনত বিজ্ঞান। নাইবা তোমালোকে এটা কাহিনী লিখিব পাৰা, ইয়াত আউটলাইন দিয়া আছে, হিণ্টছ দিয়া আছে, তাৰ পৰা এটা ষ্টৰি লিখিব পাৰা। কিন্তু ষ্টৰিতহে তোমালোকে সদায় দুটা বস্তু মনত ৰাখিবা, এটা হ'ল এটা গুড টাইটেল লাগিব, আৰু এটা মৰেল দিব লাগিব, মানে এটা নীতি শিক্ষা দিব লাগিব। নেক্সট আছে 37ত এনচাৰ ইডাৰ ই অৰ বি, এ বা বি যিকোনো এটা কৰিব লাগে। ইয়াত দিছে ৰাইট এ লেটাৰ টু ইয়াৰ ফ্ৰেণ্ড টেলিং হিম অৰ হাৰ হোৱাট ইউ ইণ্টেণ্ড টু ডু আফটাৰ h.s.l.c এক্সামিনেশ্যন। h.s.l.c এক্সামিনেশ্যনৰ পাছত, পৰীক্ষাৰ পাছত তোমালোকে কি কৰিব বিচাৰা সেইটো তোমাৰ বন্ধু বা বান্ধৱীৰ এখন চিঠি লিখিব লাগে, নাইবা তোমালোকে এটা ৰিপৰ্ট লিখা, তলত দিয়া যিখিনি হিণ্টছ আছে সেই হিণ্টছৰ ওপৰত বেছ কৰি এখন ৰিপৰ্ট লিখিব পাৰা। মই জাষ্ট স্ক্ৰল কৰিছোঁ, তোমালোকে ৰিপৰ্টটো চাই লোৱা। নেক্সট দি আছে ৰিড দ্য ফলোইং পেছেজ কেয়াৰফুলি এণ্ড আনচাৰ দ্য কুৱেশ্যন ডেট ফলোজ। মই পঢ়ি নাযাওঁ, জাষ্ট এইটো হৈছে চিন পেছেজ, এইটো কিতাপৰ পৰা উঠাই অনা হয়, এইটোক চিন বুলি কোৱা হয়, যিটো তোমালোকে আগে পঢ়িছা বা কিতাপত আছে চিন পেছেজ বুলি কোৱা হয়। আৰু যিটো তোমালোকৰ পাঠ্যপুথিত নাই, বাহিৰৰ পৰা তুলি দিয়া হৈছে, সেইটোক আনচিন পেছেজ বুলি কোৱা হয়। চ' চিন পেছেজত এটা কথা কি,
চিন পেছেজত এনেকুৱা প্ৰশ্ন আহিব পাৰে কেতিয়াবা যে সেই পেছেজটোৰ ভিতৰত সেই প্ৰশ্নটোৰ উত্তৰ নাথাকিবও পাৰে তথাপিও তোমালোকে তাৰ উত্তৰটো তোমালোকে যি পঢ়ি আহিলে তাৰ পৰা উত্তৰটো দিব পাৰিবা আৰু আনচিন পেছেজৰ এটা ভাল কথা কি যে তোমালোকক যিকেইটা প্ৰশ্ন কৰা হয় সেই প্ৰশ্নকেইটা সেই পেছেজটোৰ ভিতৰতে তাৰ উত্তৰ থাকে সো তোমালোকে পেছেজটো ভালকৈ মন কৰিলেই তাৰ উত্তৰটো পাই যাবা সো মৰমৰ ছাত্ৰ ছাত্ৰীসকল চৰাইদেউ জিলাৰ যিখন প্ৰশ্ন কাকত আছিল মই তোমালোকৰ মাজলৈ লৈ আহিলোঁ যিখিনি পাৰোঁ মই তোমালোকৰ লগত আলোচনা কৰিলোঁ আৰু যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে এটা লাইক কৰিবা কাৰণ তোমালোকৰ এটা লাইকে আমাক মটিভেট কৰে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনাবলৈ আৰু যদি চেনেলটো প্ৰথমবাৰৰ কাৰণে আহিছা অনুগ্ৰহ কৰি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে অনাগত দিনত মই আপলোড কৰা ভিডিঅ'সমূহ তোমালোকে অকণো মিছ নকৰাকৈ পাই থাকা ধন্যবাদ